ৰাজ্যখনৰ বাবে এটা ভাল খবৰ। অচিৰে মোদী নেতৃত্বাধীন কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভৰ সম্ভাৱনা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। বৃহস্পতিবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱালে নতুন দিল্লীত এক সৌজন্যমূলক সাক্ষাৎ কৰে। কেন্দ্ৰীয় গৃহমন্ত্ৰী শ্ৰী অমিত শ্বাহকো প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱালে নতুন দিল্লীত এক সৌজন্যমূলক সাক্ষাৎকাৰৰ পিছত স্পষ্ট হৈ পৰে এই কথা। দুই এদিনতে সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় মন্ত্ৰী হিচাপে শপত ল'ব বুলি জানিব পৰা গৈছে। অসমৰ বাবে সেয়া নিশ্চিতভাৱে হ'ব ভাল খবৰ, কিয়নো অসমে কেন্দ্ৰীয় মন্ত্ৰীসভাত লাভ কৰিব এজন গুৰুত্বপূৰ্ণ মন্ত্ৰী। ৰাজ্যখনৰ বাবে এটা ভাল খবৰ। অচিৰে মোদী নেতৃত্বাধীন কেন্দ্ৰীয় মন্ত্ৰীসভাত স্থান লাভৰ সম্ভাৱনা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ডাৰ্চেনা।